মর্নিং কি খবর আপোনালোকৰ আমাৰ চেনেল অখবিয়া লাইফষ্টাইল লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ফুৰিব গৈছো মানে গানৰ ক্লাছ আজি যেতিয়া সানডে আজি উঠাও দেৰি একদম আৰামছে উঠি মেলি কিবা ওজ খালো আমি ৰুটিও নবনালো নহলে সদায় উৎপাত হয় এতিয়া গানৰ ক্লাছ যাম তাৰ পিছতে বাহতিও ঘৰ খলাইছে আগে তালে গৈ লওঁ তাৰ পিছতে নেনা গানৰ ক্লাছলৈ যাব না জান তালে যাম আৰু জমনি কি হ'ল কালি পুৰা মাংস খাই খাই পাৰ্টি আছিলে ঘৰত মাংস বুটদালি খাই খাই একদম পেট চেট অৱস্থা নাই প্ৰাঞ্জলে কৈছে ৰাতিপুৱা ভাতকে খাই লোৱা মইছো নাখাওঁ দেই বুটদালি আৰু মাংস মই আৰু ধুন মানে অজ খালোঁ প্ৰাঞ্জলে কেতিয়াবা ভাত খালে মাংস চাংস একো নেখালে আৰু এতিয়া হাজমলা কিনি খাইছে ৰাতিপুৱাই হজম কৰিছে হাঁহিছে পুৰা হজম কৰিছে মই এতিয়া মিঠা মানে কি জগা কি মৰ্টন এটা খাই দিলোঁ নহয় ধুন মানুহে আৰু এটা দি দিছে আৰু তুমি বেছি নাখাবা দেই কাহ হৈছে আচ্ছা এতিয়া আকৌ হাজমলা এটা খাই দিওঁ তেতিয়াহে ভাল লাগিব গুড মৰ্ণিং ফ্ৰেণ্ডছ কৈ দিয়া হাজমলা খাই লওঁ আগতে কেনেকুৱা খাইছিলোঁ ন প্ৰাঞ্জল স্কুল লাইফত খাইছিলা না তুমি খাইছিলা পুৰা খাইছিলোঁ আগতে বেঙুনীয়াটো নাছিলে আগতে এইটোৱে আছিলে নহয় আৰম্ভণিতে কিন্তু এইটোৱে পাইছিলোঁ ইয়াতকৈ বেলেগ আছিলে নেকি নাজানো অঁ প্ৰায় এইটোৱে আছিলে আৰতিবাহঁতে এইফালে নহয় নহয় এতিয়া বেলেগ ঘৰ লৈছে এইফালে আগতে ঘৰটো আছিলে তাই ভাবিছে আৰতিবা ঘৰত যাওঁ ক'লোঁ নাই এইফালে যাবলৈ কৈছে আমি গৈ আছোঁ সেইফালে মই এতিয়া মা ঘৰত আহি বহি আছোঁ আৰু প্ৰাঞ্জল আৰু ধুন মানুহ গানৰ ক্লাছলৈ গ'ল লগতে আৰতিও গৈছে আৰু মই টিকলুক লৈ আছোঁ আমাৰ পৰীক লৈ আছোঁ এইকেইদিন পৰী খুব আমনি কৰিছে আজি অলপ শুইছে আৰু কোনে কোনে মই লৈ আঠোঁ লৈ আঠোঁ অঁ ফলত মায়ে কি কৰিছে কৈছে আৰু চাফা কৰি ফুৰিছে এতিয়া চাহ দিলে চাহ খালোঁ ফ্ৰেণ্ডছ এতিয়া আমি কুলি বনিব লগাত পৰিছে প্ৰাঞ্জলে এইবোৰ উঠালে কুলি বনি এইবোৰ উঠালে এফালে চব কুলি বনাই দিছে দেখিছে এইবোৰ চব কুলি বনিছে চাওক এই কুলি বহি লৈছে ঐ এইবোৰ চাওক এইবোৰ এইবোৰ কাম নাই হাজিৰা আকৌ এইবোৰ চাওক এইবোৰ আৰু আৰাম লৈছে আমি দায় ভা মানুহ এইটো কি এইটো এইটো আমি এইটো মোৰ হেণ্ডিমেন এইটো এইটো হেণ্ডিমেন যোৱাকালি টাইম নাপালো আৰু ভিডিঅ' বনাবলৈ আজিও সেই ৰাতি বনাইছো আৰু আজি তেওঁ অকণমান ঘৰটো চিলিল হৈছে পাছফালে অকণমান আছে চিলিল কৰিবলৈ এইটোতেও অলপ চাফা কৰিছো ভিতৰফালে বায়ে কৰি আছে আৰু টিকলুজনী এতিয়া তেল মালিচ হৈ আছে আৰু এফালে আমাৰ টিকলাকেইটাই কি খেলি আছে চেছ খেলি আছে চাওক পুৰা হয়নে এইফালে চাই দিয়া আৰু চাহ অকণমান খাই লওঁ ফ্ৰেণ্ডছ ভিডিঅ'টো এদিনতে কমপ্লিট কৰিবলৈ নোৱাৰিছোঁ আজি থাৰ্ড ডে নানাক স্কুলত থলিও আৰতিও গ'ল প্ৰাঞ্জলে চাওক ৰুটি ভাগ লৈছে এইয়া ৰুটি আনি পেলাই সি একদম আগে ভাগটো লৈছে জানেনে চাৰিখন বোলে মই খাম বোলে ভাগটো ল'লোলে কেইখন লৈছা অ' মা চাৰিখন লৈ লৈছে বুজিছো না আগতে ভাগ নাপাম বুলি পুতলাটো খুৱাই ল'লোঁ দেখাকৈ খুৱাই থৈছোঁ নহ'লে কাৰ পাব আৰু এতিয়া ৰুটি খাই লওঁ এইবোৰ ৰাৱণবোৰ বহি গৈছে ৰুটি নাপাম গম পাইছে খাই লওঁ দেই